নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 30 জানুৱাৰী। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো ব্ৰেকিং নিউজ, অসমৰ মুছলমান গৰিয়া মৰিয়া বাংলাদেশী নহয়, বিদেশী নহয়। এবাৰ এই মন্তব্য কৰিছে বিজেপিৰ এজন বিধায়ক ৰমাকান্ত দেউৰীয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিপৰীত স্থিতিত এইবাৰ বিজেপিৰ বিধায়ক ৰমাকান্ত দেউৰী। যি সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাঘ হাজৰিকাক এটা কাল্পনিক চৰিত্ৰৰ কথা কৈছে, তেনে সময়তে বাঘ হাজৰিকাৰ কথা উল্লেখ কৰিছে ৰমাকান্ত দেউৰীয়ে। ৰমাকান্ত দেউৰীয়ে কৈছে মোগলৰ বিৰুদ্ধে শৰাইঘাটৰ ৰণত যুঁজ দিছিল বাঘ হাজৰিকাই। মোগলৰ বিৰুদ্ধে শৰাইঘাটৰ ৰণত একেলগে যুঁজ দিছিল বাঘ হাজৰিকাই। মুখ্যমন্ত্ৰীয়ে বাঘ হাজৰিকা সন্দৰ্ভত কৰা মন্তব্যৰ বিৰোধিতা কৰিছে ৰমাকান্ত দেউৰীয়ে। ৰমাকান্ত দেউৰীয়ে কৈছে অসমীয়া সংস্কৃতি ধৰি ৰাখিছে গৰিয়া মৰিয়া খিলঞ্জীয়া মুছলমান লোকসকলে। অসমৰ গৰিয়া মৰিয়া খিলঞ্জীয়া লোক, মুছলমান লোক কেতিয়াও বিদেশী হ'বই নোৱাৰে বুলি মন্তব্য কৰিছে বিজেপিৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে। আন এটা খবৰ হৈছে বিটিআৰক লৈ এক ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বড়োগাঁও বিটিআৰৰ অধীনত আহিলে কাৰো বাধা থাকিব নোৱাৰে। বিটিআৰ প্ৰতিজন খিলঞ্জীয়াই পাব ভূমিৰ অধিকাৰ। বিটিআৰ বিষয়াই বিটিআৰৰ নিৰ্দেশৰ বিপক্ষে যাব নোৱাৰিব। বিটিআৰৰ নিৰ্দেশৰ বিপক্ষে গ'লেই কঠোৰ সিদ্ধান্ত ল'ব বিটিআৰ প্ৰধানে। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিটিআৰৰ ওপৰত এই মন্তব্য কৰিছে। বড়োগাঁও বিটিআৰৰ অধীনত আহিলে কোনো ধৰণৰ বাধা বা কাৰো আপত্তি থাকিব নোৱাৰি বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। যদি বিটিআৰৰ নিৰ্দেশৰ বিপক্ষে কোনো বিষয়া যায় তেতিয়াহ'লে কঠোৰ সিদ্ধান্ত ল'ব চৰকাৰে। পৰৱৰ্তী খবৰটো হৈছে যি সময়ত পাঠান ছবিখনক লৈ যথেষ্ট বিতৰ্ক বয়কট ট্ৰেণ্ড হৈছে, তেনে সময়তে এক অভিলেখ সৃষ্টি কৰিছে শ্বাহৰুখ খানৰ পাঠান ছবিখনে। শ্বাহৰুখ খানক চেলেঞ্জ কৰি লাভ নাই, শ্বাহৰুখ খানৰ পাঠানে বিশ্বজুৰি লগাইছে তুলপাৰ। উপাৰ্জনৰ গ্ৰাফ দেখিলে আপুনিও হ'ব আচৰিত। ইয়াই হৈছে শ্বাহৰুখ খানৰ শক্তি। 5 দিনত শ্বাহৰুখ খানৰ পাঠান ছবিয়ে উপাৰ্জন কৰিছে 491 কোটি টকা। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো, বয়কট ট্ৰেণ্ডেও ৰখাব পৰা নাই পাঠান ছবিখনক। যিমানেই ট্ৰেণ্ড হৈছে সিমানেই জনপ্ৰিয়তা বাঢ়িছে পাঠান ছবিখনৰ। তেনে সময়তে শ্বাহৰুখ খানৰ পাঠান ছবিয়ে 5 দিনত উপাৰ্জন কৰিছে 491 কোটি টকা। পৰৱৰ্তী খবৰটো হৈছে ৰাষ্ট্ৰপতি ভৱনৰ মোগল গাৰ্ডেনৰ নাম সলনি কৰা হৈছে। এতিয়াৰ পৰা অমৃত উত্থান হ'ব ৰাষ্ট্ৰপতি ভৱনৰ মোগল গাৰ্ডেনৰ নাম। কেন্দ্ৰৰ সিদ্ধান্তৰ পাছতেই সমালোচনা বিৰোধীৰ। মোগলাই পৰঠাৰ নাম ইন্দ্ৰলোক পৰঠা কৰিব নেকি বুলিও প্ৰশ্ন এতিয়া বিৰোধীৰ। পৰৱৰ্তী খবৰটো হৈছে উৰিষ্যাৰ স্বাস্থ্যমন্ত্ৰী নৱ কিশোৰ দাসৰ মৃত্যু। ASI গোপাল দাসে শূন্য দূৰত্বৰ পৰা গুলিয়াইছিল উৰিষ্যাৰ স্বাস্থ্যমন্ত্ৰীগৰাকীক। উৰিষ্যাৰ স্বাস্থ্যমন্ত্ৰীৰ বুকুত গুলি লাগিছিল আৰু অৱশেষত উৰিষ্যাৰ স্বাস্থ্যমন্ত্ৰী নৱ কিশোৰ দাসৰ মৃত্যু হৈছে। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাই আছো, যোৱাকালি উৰিষ্যাৰ স্বাস্থ্যমন্ত্ৰীৰ ওপৰত গুলী চালনা কৰিছিল গোপাল দাস নামৰ এজন দেশৰক্ষীয়ে, আৰু উৰিষ্যাৰ স্বাস্থ্যমন্ত্ৰী নৱ কিশোৰ দাসৰ অৱশেষত মৃত্যু হৈছে। পৰৱৰ্তী খবৰটো হৈছে মৃত মুছলমান কৰ্মচাৰী সকলো জীৱিত বিধৱাই পাব পেঞ্চন। এবাৰ এই ডাঙৰ ঘোষণা কৰা হৈছে। মুছলমান আইনৰ অধীনত বিয়া কৰোৱা চৰকাৰী কৰ্মচাৰীৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই কথা। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো, মৃত মুছলমান কৰ্মচাৰী সকলো জীৱিত বিধৱাই লাভ কৰিব পেঞ্চন। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ 3-জনীয়া বিচাৰপীঠে দিছে এই ৰায়দান। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ অচিন্ত মল্ল বৰুৱাই এই ৰায়দান প্ৰদান কৰিছে। মুছলমান আইনৰ অধীনত বিয়া কৰোৱা চৰকাৰী কৰ্মচাৰীৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই কথা। ন্যায়াধীশ সৌমিত্ৰ ডেকাৰ বিচাৰপীঠেও দিছে এই ৰায়দান। মৃত মুছলমান কৰ্মচাৰী সকলো জীৱিত বিধৱাই এতিয়াৰ পৰা লাভ কৰিব পেঞ্চন। মুছলমান আইনৰ অধীনত বিয়া কৰোৱা চৰকাৰী কৰ্মচাৰীৰ ক্ষেত্ৰত এই নিয়ম প্ৰযোজ্য হোৱাৰ কথাও
ঘোষণা কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ তিনিজনীয়া বিচাৰপীঠে। পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছৰ সন্মুখত ডাঙৰ প্ৰত্যাহ্বান সৃষ্টিৰে পাঁচ লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদানৰ সিদ্ধান্ত AIUDFৰ। কংগ্ৰেছক খুৰদাৰ সমালোচনা AIUDF প্ৰধান মৌলানা বদৰুদ্দিন আজমলৰ। যে হাত চে হাত জোড়ে যাত্রা আরম্ভ করার সময়তে AIUDFৰ বিশদ ঘোষণা। AIUDF প্রধান মৌলানা বদরুদ্দিন আজমলে অসমৰ পাঁচটা লোকসভা সমষ্টিত প্রার্থী প্রক্ষেপর ঘোষণা করেছে। লগতে আজমলে কংগ্রেছ দলক তুলা ধুনা করেছে। কংগ্রেছ AIUDFৰ সৈতে মিত্রতা নকৰাৰ কথাৰ সময়তে বদরুদ্দিন আজমলে পাঁচ সমষ্টিত প্রার্থী প্রক্ষেপর বৃহৎ সিদ্ধান্তই স্বাভাবিকতে কংগ্রেছৰ দখলত থকা নগাঁও কলিয়াবৰ আৰু বৰপেটাত বৃহৎ পৰিমাণৰ প্রভাব পেলাব পাৰে। AIUDFৰ প্ৰাৰ্থী প্ৰক্ষেপৰ ঘোষণাৰ পিছতে এই তিনি সমষ্টিত প্ৰদ্যুৎ বৰদলৈ, গৌৰৱ গগৈ আৰু আব্দুল খালেকৰ বিপদৰ সন্মুখীন হ'ব পাৰে। AIUDFৰ প্ৰাৰ্থী দিয়াৰ লগে লগে বিপদ আহিব পাৰে কংগ্ৰেছৰ এই পাঁচটা লোকসভা সমষ্টিলৈ। 2019 চনত এই তিনি সমষ্টিৰ ভিতৰত নগাঁও কলিয়াবৰত AIUDFে কোনো প্ৰাৰ্থী দিয়া নাছিল, কিন্তু এইবাৰ মৌলানা বদৰুদ্দিন আজমলে কংগ্ৰেছৰ প্ৰতি নৰম স্থিতি ৰখা নাই। আজমলে বিজেপিৰ প্ৰতি নমনীয় স্থিতিৰে ক'লে যে ধুবুৰীত কি হ'ব, বাকী সমষ্টিত কি হ'ব, আজমলৰ দলে এই কেইখন আসন পাব। তেওঁ কয়, আমি পাঁচটা সমষ্টিত প্ৰাৰ্থী দিম। কলিয়াবৰ, বৰপেটা, নগাঁও, ধুবুৰী, কৰিমগঞ্জ আমি প্ৰাৰ্থী দিম। তিনিটা চাৰিটা সমষ্টি আমি জিকি যাম। ধুবুৰীত বিজেপিয়ে জিকিব নোৱাৰিব বুলি কৈয়েই এইবাৰ খৰফ হৈ পৰিছে মৌলানা বদৰুদ্দিন আজমল। ধুবুৰীত যে কংগ্ৰেছে মুখ সৰুৱাই দিম বুলি কৈ থাকে সেইটো পুৰণি ডাইলগ বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। কংগ্ৰেছে পুৰণি ডাইলগ এৰক, ছেলিম জাভেদ ডাইলগ কিমান দিব, পাঠানৰ ডাইলগ মাৰক কংগ্ৰেছে। এইবাৰ এই মন্তব্য কৰিছে কংগ্ৰেছৰ বিৰুদ্ধে AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমলে। লগতে আজমলে কৈছে আজিৰ সমীক্ষাই কয় কংগ্ৰেছ শাসনলৈ আহিবই নোৱাৰিব। এখন ৰাজ্যৰ এটা সমষ্টিক লৈ বাধ্যত পৰিব আৰু আমাৰ কাষ চাপিবলৈ আমি বাট চাই আছোঁ সেই দিনটোলৈ। AIUDF প্ৰধান মৌলানা বদৰুদ্দিন আজমলৰ লগতে কয় যে কংগ্ৰেছৰ শত্ৰু কোন, মিত্ৰ কোন। কংগ্ৰেছে হেনো দিনত বিজেপিক গালি পাৰে আৰু ৰাতি হলে টকা ল'বলৈ বিজেপিৰ সন্মুখত সাৰি পাতে। কংগ্ৰেছৰ হাত চে হাত জোৰক সমালোচনা কৰে মৌলানা বদৰুদ্দিন আজমলে। পৰৱৰ্তী খবৰটো হৈছে আজি কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদে এইবাৰ মুছলমানসকলক লৈ সৰফ হৈ পৰিছে। এবাৰ কংগ্ৰেছৰ নিলম্বিত বিধায়ক বাগবৰ সমষ্টিৰ বিধায়ক শ্বেৰমান আলীয়ে কৈছে মুছলমান সমাজত আটাইতকৈ বেছি ঘোষ খোৱা, সুত খোৱা, ড্ৰাগছ খোৱা, মদ খোৱা, মিছা কথা কোৱা, বেলেগৰ ধন আত্মসাত কৰা মানুহ আছে, যাৰ বাবেই বোধহয় আল্লাহ নাৰাজ হৈ মুছলমানৰ ওপৰত অভিশাপ দিছে। নগৰবেৰাৰ টোপামাৰীত বজাৰ ক্লাবৰ বাৰ্ষিক অধিৱেশনৰ মুকলি সভাত কংগ্ৰেছৰ নিলম্বিত বিধায়ক বাগবৰ সমষ্টিৰ বিধায়ক শ্বেৰমান আলীয়ে ভাষণ প্ৰসংগত এই মন্তব্য কৰিছে। শ্বেৰমান আলী আহমেদে কৈছে অসমত মুছলমান সমাজত আটাইতকৈ বেছি ঘোষ খোৱা, সুত খোৱা, ড্ৰাগছ খোৱা, মদ খোৱা আৰু মিছা কথা কোৱা মানুহৰ সংখ্যা বেছি, সেইকাৰণে এতিয়া মুছলমানৰ ওপৰত গজব পৰিছে বুলিও মন্তব্য কৰিছে বিধায়ক শ্বেৰমান আলী আহমেদে। বিধায়ক শ্বেৰমান আলী আহমেদে কৈছে যে এনেধৰণৰ অপকৰ্মত লিপ্ত হোৱাৰ বাবেই হয়তো মুছলমানৰ ওপৰত এতিয়া নাৰাজ হৈ পৰিছে আল্লাহ।